নমস্কার বন্ধু বান্ধব সকলকে স্বাগতম জানাইছো আমার ইউটিউব চ্যানেল রামধেনুলৈ। আজি মই আপোনালোকলৈ লৈ আহিছো কেইটিমান গুরুত্বপূর্ণ প্রশ্ন উত্তর। আশা করো ভিডিওটি শেষলকে চাব। অসমীয়া গদ্য সাহিত্যের জনক কোন? ভট্টদেব। প্রথম অসমৰ সনত কবি কোন? প্রথম অসমৰ সনত কবি হৈছে হেমচন্দ্র গোস্বামী। অসমীয়া ভাষার প্রথম কবিতা পুথিখনৰ নাম কি? প্রথম কবিতা পুথিখনৰ নাম হৈছে হেম সৰস্বতী প্রহ্লাদ চৰিত। অসমীয়া সাহিত্যৰ ৰোমান্টিক যুগৰ আৰম্ভণি কেতিয়াৰ পৰা হৈছিল? জোনাকী কাকত ওলোৱাৰ পৰা। প্ৰথম অসমীয়া কথাছবি জয়মতী মূল নায়িকাগৰাকী কোন আছিল? নায়িকাগৰাকী হৈছে আইদেউ সন্দিকৈ। অসমত প্ৰথম অনাতাঁৰ কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল? 1948 চনত। স্বৰ্ণকমল বঁটা লাভ কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি? হালধীয়া চৰাই বাওধান খাই। পৰিচালক শাহনু বৰুৱা। চামেলি মেমচাৰ কথাছবিখনৰ সংগীত পৰিচালক কোন আছিল? ডক্টৰ ভূপেন হাজৰিকা। শ্ৰেষ্ঠ সংগীত পৰিচালকৰ বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া ছবিখনৰ নাম কি? আব্দুল মজিদ পৰিচালিত চামেলি মেমচাহেব। ৰাষ্ট্ৰপতি বঁটা লাভ কৰা প্ৰথম অসমীয়া কথাছবিখনৰ নাম কি? নিবৰুৱা পৰিচালিত ৰঙা পুলিচ। অসমীয়া সাহিত্যৰ উপন্যাস সম্ৰাট বুলি কাক কোৱা হয়? ৰজনীকান্ত বৰদলৈ। প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? ব্যাকৰণখন হৈছে গ্ৰামাৰ অফ আছামিজ লেংগুৱেজ। অসম সাহিত্যসভাৰ প্ৰথম সম্পাদক কোন আছিল? শৰৎ চন্দ্ৰ গোস্বামী। অসম সাহিত্য সভাই প্ৰকাশ কৰা অভিধানখনৰ নাম কি? অভিধানখনৰ নাম হৈছে চন্দ্ৰকান্ত অভিধান, 1933 চনত। চিৰাজ নাটকখনৰ নাট্যকাৰজন কোন আছিল? নাটকসূৰ্য ফণী শৰ্মা। ভানুমতী উপন্যাসখনৰ উপন্যাসিকগৰাকীৰ নাম কি? পদ্মনাথ গোহাঁই বৰুৱা। সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া পুথিখনৰ নাম কি? বনফুল। অসমীয়া ব্যাকৰণক আধুনিক ৰূপ দিওঁতা প্ৰথম ব্যক্তিজন কোন আছিল? হেমচন্দ্ৰ বৰুৱা। প্ৰথম অসমীয়া নাটকখনৰ নাম কি? শংকৰদেৱৰ চিহ্ন যাত্ৰা। প্ৰথম অসমীয়া কথা কবিতাৰ ৰচয়িতা কোন? যতীন্দ্ৰনাথ দুৱৰা। প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি আৰু ইয়াৰ লেখক কোন? আত্মাৰাম শৰ্মাৰ ধৰ্মপুস্তক। কোনজন অসমীয়াক কলাগুৰু বুলি কোৱা হয়? বিষ্ণুপ্ৰসাদ ৰাভা। কোনজন অসমীয়াক ৰূপকোঁৱৰ বুলি কোৱা হয়? জ্যোতিপ্ৰসাদ আগৰৱালা। কোনজন অসমীয়া লোকপ্ৰিয় নামেৰে জনাজাত? গোপীনাথ বৰদলৈ। কোনজন অসমীয়া কৰ্মবীৰ নামেৰে জনাজাত? নবীন চন্দ্ৰ বৰদলৈ। অসমীয়া ভাষা সাহিত্যৰ জনক কোন? শ্ৰীমন্ত শংকৰদেৱ। শ্ৰীমন্ত শংকৰদেৱৰ বিৰচিত প্ৰধান পুথিখনৰ নাম কি? পুথিখন হৈছে কীৰ্তন ঘোষা। প্ৰথম অসমীয়া গদ্য লেখক কোন? ভট্টদেৱ। কোনজন অসমীয়া দেশভক্ত নামেৰে জনাজাত? তনুৰাম ফুকন। অসমীয়া সাহিত্যত ভাঙনি কোঁৱৰ বুলি কাক কোৱা হয়? ভাঙনি কোঁৱৰ হৈছে আনন্দচন্দ্ৰ আগৰৱালা। এই প্ৰশ্নটো মই আপোনালোকলৈ আগবঢ়ালোঁ, কিমান ডিগ্ৰী চেণ্টিগ্ৰেডত কোন গলাব পাৰি? উত্তৰটি কমেণ্ট কৰি জনাব।